খং উঠিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৰ। খঙত অগ্নিশৰ্মা বেঞ্জামিন নেতানিয়াহু। কাৰণ হৈছে হামাছ আৰু ইজৰাইলৰ মাজৰ এই যুদ্ধক লৈ যি সময়ত ধিক্কাৰ গঞ্জনাৰ সন্মুখীন হৈছে ইজৰাইল, তেনে সময়তে খঙত টিঙিৰি তোলা হৈছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহু। এই যুদ্ধত সাধাৰণ পেলেষ্টাইনৰ হত্যাযজ্ঞ চলা বুলি বাৰে বাৰে অভিযোগ আহিছে ইজৰাইলৰ বিৰুদ্ধে। হামাছ নিশেষ কৰাৰ অভিযানৰ নামত সাধাৰণ নিৰীহৰ তেজেৰে ফাঁকু খেলাৰ অভিযোগ উত্থাপন হৈছে ইজৰাইলৰ বিৰুদ্ধে। বিভিন্ন আন্তঃৰাষ্ট্ৰীয় সংগঠনে ইজৰাইলক ধিক্কাৰ, গৰিহণা তথা কটু সমালোচনা কৰি অহাৰ সময়তে এইবাৰ উভতি ধৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে। প্ৰসংগ হৈছে ধৰ্ষণ। ইজৰাইলৰ মহিলা যুৱতীক ধৰ্ষণ কৰা হামাছৰ বিৰুদ্ধে কিয় এইসকল আন্তঃৰাষ্ট্ৰীয় সংগঠনে মাত মতা নাই, কিয় এতিয়াও নিশ্চুপ হৈ আছে এই বিষয়টোত? সেয়া মানৱতা উলংঘন কৰা বিষয় নাছিল নেকি বুলি প্ৰশ্ন উত্থাপন কৰিছে প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে। মানৱতাক ভুল লুণ্ঠিত কৰি ইজৰাইলত হামাছৰ সন্ত্ৰাসবাদীয়ে বহু মহিলা যুৱতীক ধৰ্ষণ কৰি হত্যা কৰাৰ ঘটনা পোহৰলৈ আহিছিল আৰু যাৰ প্ৰত্যুত্তৰ আজি দি আছে গাজা ষ্ট্ৰীপত ইজৰাইলে। হামাছৰ প্ৰায় 3 সহস্ৰাধিক সশস্ত্ৰ সন্ত্ৰাসবাদীয়ে ইজৰাইলৰ ভূমিত প্ৰৱেশ কৰি যি বৰ্বৰ আক্ৰমণ সংঘটিত কৰিছিল 7 অক্টোবৰত, আৰু সেই আক্ৰমণৰ সময়ছোৱাতে সংঘটিত হৈছিল কেইবাটাও ধৰ্ষণৰ দৰে ঘটনা। কেৱল ধৰ্ষণেই নহয়, ধৰ্ষণ কৰি হত্যা কৰিছিল, একাংশৰ শিৰচ্ছেদ কৰি হত্যা কৰিছিল হামাছৰ বৰ্বৰ সন্ত্ৰাসবাদী। আৰু সেই কথাৰ উদ্ধৃতি দি বেঞ্জামিন নেতানিয়াহুৱে উভতি ধৰিছে ৰাষ্ট্ৰসংঘ, আন্তঃৰাষ্ট্ৰীয় মানৱ অধিকাৰ, মহিলা সংগঠনকে ধৰি কেইবাটাও সংগঠনক উভতি ধৰিছে বেঞ্জামিন নেতানিয়াহুৱে। গাজাত হামাছৰ সৈতে ইজৰাইলে চলাই থকা যুদ্ধক লৈ আন্তঃৰাষ্ট্ৰীয় সংগঠনবোৰে মাত মাতি আহিছে, ইজৰাইলৰ স্থিতিক লৈ উদ্বিগ্নতা প্ৰকাশ কৰি আহিছে। এই যুদ্ধ বন্ধ কৰিবলৈ আন্তঃৰাষ্ট্ৰীয় মানৱ অধিকাৰ সংগঠন, মহিলা সংগঠন আৰু ৰাষ্ট্ৰসংঘ তথা বিশ্ব স্বাস্থ্য সংস্থাই দাবী জনাই আহিছে আৰু গাজাত সাধাৰণ লোকক হত্যা কৰা ইজৰাইলক কঠোৰ সমালোচনা কৰি আহিছে। আৰু তেনে সময়তেই এই আন্তঃৰাষ্ট্ৰীয় সংগঠনসমূহলৈ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৰ ডাঙৰ প্ৰশ্ন যে কিয় নিমাত নিক্ষুপ হৈ আছে এই সংগঠনসমূহ ইজৰাইলৰ মহিলাৰ ওপৰত চলোৱা সেই ধৰ্ষণ, সেই নিৰ্যাতনৰ কাণ্ডক লৈ হামাছৰ বিৰুদ্ধে কিয় মুখ খোলা নাই এইসমূহ সংগঠনে, এই ডাঙৰ প্ৰশ্ন উত্থাপন কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। হামাছে দক্ষিণ ইজৰাইলত 7 অক্টোবৰত আক্ৰমণ কৰি প্ৰায় 1400 লোকক হত্যা কৰাই নহয়, মহিলাক ধৰ্ষণ কৰাৰ লগতে পণবন্দী কৰি মহিলা, শিশু, পুৰুষ লৈ যায়। প্ৰায় 240 জনকৈ পণবন্দীক লৈ যায়, তাৰে প্ৰায় 100 বন্দীক ইতিমধ্যে মুকলি কৰা হ'ল যদিও এতিয়াও প্ৰায় 130 পণবন্দীক মুকলি কৰি দিয়া নাই হামাছে। কেৱল ইমানেই নহয়, এই পণবন্দী কৰি থোৱা শিশু আৰু মহিলাসকলকো ধৰ্ষণ কৰাৰ অভিযোগো উত্থাপন কৰিছে ইজৰাইলে হামাছৰ বিৰুদ্ধে। মুকলি হৈ অহা একাংশ পণবন্দীয়ে সংবাদ মাধ্যমৰ সন্মুখতো প্ৰকাশ কৰিছে, বিৱৰণ কৰিছে সেই ভয়াৱহ 50 দিনীয়া টানেল বিভীষিকাৰ কথা। সুৰংগৰ মাজত হামাছে এইসকল পণবন্দীক আবদ্ধ কৰি ৰাখি তাৰে একাংশ মহিলা আৰু শিশুক আনকি ধৰ্ষণ কৰাৰ দৰে ঘটনাও সন্মুখলৈ আহিছে, এই তথ্যও সদৰি কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকী। গতিকে এই বিষয়সমূহত সম্পূৰ্ণ মৌনতা অৱলম্বন কৰা আন্তঃৰাষ্ট্ৰীয় মানৱ অধিকাৰ সংগঠন, মহিলা অধিকাৰ সংগঠন, ৰাষ্ট্ৰসংঘক ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰশ্ন কৰিছে যে কিয় নিক্ষুপ, নিমাত, কিয় মৌনতা অৱলম্বন কৰিছে এই বিষয়সমূহক লৈ। এই ভয়ংকৰ তথা এই নিকৃষ্ট জঘন্য কাণ্ড জানি শুনিও কিয় নুশুনাৰ ভাও জুৰি আছে এই সংগঠনসমূহ, তাকে লৈ বাৰে বাৰে প্ৰশ্ন উত্থাপন কৰিছে বেঞ্জামিন নেতানিয়াহুৱে। ইজৰাইলৰ ৰাজধানী তেল আভিভত বুধবাৰে এক সংবাদমেল সম্বোধন কৰি ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এনেদৰে উজাৰিলে ক্ষোভ। আন্তঃৰাষ্ট্ৰীয় সংগঠনবোৰক পক্ষপাতদুষ্ট তথা পক্ষপাতিত্বমূলক ভূমিকা গ্ৰহণ কৰা বুলিও তেওঁ অভিহিত কৰে, কটাক্ষ কৰে। ইফালে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনেও হামাছৰ সন্ত্ৰাসবাদীয়ে ইজৰাইলৰ মহিলা শিশুৰ ওপৰত চলোৱা এই যৌন উৎপীড়ন, যৌন আতিশায্য, ধৰ্ষণ কাণ্ডক তীব্ৰ গৰিহণা জনাইছে। এফালে বেঞ্জামিন নেতানিয়াহুৱে গভীৰ ক্ষোভ প্ৰকাশ কৰিছে, আনফালে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনেও এই গভীৰ বিষয়টোত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু তেওঁ যথেষ্ট উদ্বিগ্ন হৈ পৰিছে। জো বাইডেনেও তীব্ৰ গৰিহণা দিছে, ধিক্কাৰ দিছে হামাছৰ সন্ত্ৰাসবাদীয়ে কৰা এই বৰ্বৰ কাণ্ডক লৈ। আৰু যি কাণ্ডৰ বাবেই, যি কাণ্ডৰ বিৰোধিতা কৰিয়েই ইজৰাইলে হামাছ নিশেষ কৰাৰ বাবে সেই অভিযান তীব্ৰতৰ কৰি তুলিছে। বিগত 48 ঘণ্টাত পুনৰ
বিধ্বংসী রূপ ধারণ করেছে বর্তমান অভিযানে তথা যুদ্ধই। গাজা স্ট্রিপর মধ্য অংশ, গাজা স্ট্রিপর দক্ষিণ অংশ ধারাসার বোমা বর্ষণ চলিছে। এতিয়া বোমার বরষুণ পরিছে। দ্বিতীয় বিশ্বযুদ্ধত যিমান পরিমাণৰ বোমা ব্যবহার করা হয়েছিল তাৰে প্রায় চল্লিশৰ পৰা পঞ্চল্লিশ গুণ বেছি বোমা বর্তমান ব্যবহার করা হয়েছে গাজা স্ট্রিপত। ইসরায়েলে তার তিনি গুণ বেশি বিস্ফোরক সামগ্রী ব্যবহার করেছে হামাস নিঃশেষ করার এই অভিযানত। আজি প্রায় ৬১টা দিনত যুদ্ধর দুমাহ উকলি গল। আজি ৮ ডিসেম্বর, ৭ অক্টোবর আরম্ভ হয়েছিল যুদ্ধ। গতি দুমাহ উকলি যার পিছত যুদ্ধই পুনের তীব্রতর রূপ ধারণ করা পরিলক্ষিত হয়েছে। ইতিমধ্যে প্যালেস্তাইনের স্বাস্থ্য মন্ত্রণালয়ে সদরি করেছে যে ১৬,২৮০ অধিক নিরীহয় প্রাণ হেরুয়াইছে ইসরায়েলের আক্রমণত গাজা স্ট্রিপত, যার বাবে রাষ্ট্রসংঘ মানব অধিকার আয়োগ বিশ্ব স্বাস্থ্য সংস্থায় বারে বারে সকিয়াই আহিছে, ধমক দি আহিছে ইসরায়েলক এই যুদ্ধ বন্ধ করার বাবে হেঁচা প্রয়োগ করে আহিছে। আর তেনেতেই ক্ষুণ্ণ হয়ে পড়েছে ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানিয়াহু। আর কৈছে যে ইসরায়েলের ভূখণ্ডত প্রবেশ করে ধর্ষণ হত্যা করাই নহয়, আনকি পণবন্দী করে নিয়া শিশু মহিলার উপরতো চরম নির্যাতন ধর্ষণ তথা বলাৎকারক ঘটনা সংঘটিত করে আহিছে হামাস সন্ত্রাসবাদীয়ে। আর যে তথ্য উন্মোচিত হওয়ার পিছতো কিয় রাষ্ট্রসংঘ মানব অধিকার আয়োগে নিমাত নিশ্চুপ হয়ে আছে, মৌনতা অবলম্বন করেছে, তাক লৈ প্রশ্ন উত্থাপন করেছে। দক্ষিণ গাজার আর মধ্য গাজার শরণার্থী শিবিরত পুনের আক্রমণের ঘটনা সংঘটিত করেছে ইসরায়েল ডিফেন্স ফোর্সে। তাত হামাসর ঘাটি থাকার সন্দেহ করা হয়েছে, কারণ এতিয়া ঘন জনবসতিপূর্ণ অঞ্চলত রাজহুয়া স্থান সমূহত হামাস সন্ত্রাসবাদী আত্মগোপন করে আছে। কারণ ৮ শতাধিক টানেল ইতিমধ্যে আবিষ্কার করেছে, তার ৫ শতাধিক টানেল ধ্বংস করেছে ইসরায়েল ডিফেন্স ফোর্সে। আর তার মাজত এতিয়া এই যুঁজখন পুনের তীব্রতর রূপত আগবঢ়াই নিছে ইসরায়েল ডিফেন্স ফোর্সে। এটাও সন্ত্রাসবাদীক জিয়াই থাকিবলৈ দিয়া নহব, পুনের সুযোগ দিয়া নহব যুদ্ধবিরতির। আর সেই পণ লৈ, সেই সংকল্প লৈ এনেদরেই এতিয়া মার বান্ধি ঠিয় হয়েছে হামাসর বিরুদ্ধে ইসরায়েল, যি নেকি উত্তর গাজার অভিযান সামরি এতিয়া মধ্য গাজা দক্ষিণ গাজার অভিযান অতি ভয়ঙ্কর তথা অদম্য করে তুলিছে ইসরায়েল ডিফেন্স ফোর্সে। দক্ষিণ গাজার আর মধ্য গাজার শরণার্থী শিবিরত পুনের আক্রমণের ঘটনা সংঘটিত করেছে ইসরায়েল ডিফেন্স ফোর্সে। তাত হামাসর ঘাটি থাকার সন্দেহ করা হয়েছে, কারণ এতিয়া ঘন জনবসতিপূর্ণ অঞ্চলত রাজহুয়া স্থান সমূহত হামাস সন্ত্রাসবাদী আত্মগোপন করে আছে। কারণ ৮ শতাধিক টানেল ইতিমধ্যে আবিষ্কার করেছে, তার ৫ শতাধিক টানেল ধ্বংস করেছে ইসরায়েল ডিফেন্স ফোর্সে। আর তার মাজত এতিয়া এই যুঁজখন পুনের তীব্রতর রূপত আগবঢ়াই নিছে ইসরায়েল ডিফেন্স ফোর্সে। এটাও সন্ত্রাসবাদী জিয়াই থাকবলৈ দিয়া নহব, পুনের সুযোগ দিয়া নহব যুদ্ধবিরতির। আর সেই পণ লৈ, সেই সংকল্প লৈ এনেদরেই এতিয়া মার বান্ধি ঠিয় হয়েছে হামাসর বিরুদ্ধে ইসরায়েল, যি নেকি উত্তর গাজার অভিযান সামরি এতিয়া মধ্য গাজা দক্ষিণ গাজার অভিযান অতি ভয়ঙ্কর তথা অদম্য করে তুলিছে ইসরায়েল ডিফেন্স ফোর্সে।